good morning. কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল and welcome back to my channel. এতিয়া বাজিছে 6:30 আৰু আজি সানডে যিহেতু আজি মই ঘৰতে থাকিম। সো আজি ভাবিলোঁ সদায় মই ৰাতিপুৱা শুই উঠি একদম দৌৰাদৌৰিকৈ অফিচ যাওঁ, তো আজি যিহেতু সানডে অলপমান ৰিলেক্স হৈ আহোঁ। তো আজি প্লেন কৰিছোঁ যে আজি বাহিৰত ক'ৰবাত আমি ব্ৰেকফাষ্ট কৰোঁ। এতিয়া আমি ক'ত ব্ৰেকফাষ্ট কৰিব গৈ আছোঁ তাকে আপোনালোকক দেখুৱাম বলক। আজি বতৰটো একদম ফ্ৰেছ মৰ্ণিং আৰু পাহাৰটো চব ইমান ধুনীয়া লাগিছে, কিন্তু গোটেই পাহাৰটো কাটি কাটি মানুহে কি যে কৰিছে নহয়, মোৰ বহুত দুখ লাগিছে। ৰাতিপুৱা দেখি চুব মন গৈছিল পাহাৰটো, গৈ থাকোঁতে এনেকুৱা লাগিছিল যেন পাহাৰটো চুইয়ে দিওঁ মই। এতিয়া আমি দীপৰ বিল পাৰ কৰিছোঁ। দীপৰ বিলতে যোনটো গান আছিল, চাওক এইটোৱে দীপৰ বিল। ইয়াতে ঢেৰ একদম পূৰা বিভিন্ন ধৰণৰ চৰাই আহে ইয়াত, আৰু ইয়াত পূৰা মাছ বিক্ৰী কৰি আছে। এতিয়া ৰাতিপুৱা সময়খিনি নহয় ইমান ভাল লাগে এইফালে আহিলে। ব্ৰেকফাষ্ট ক'ত কৰিম ডিচাইড কৰালৈকে আপোনালোকক বলক মই দেখুৱাওঁ। যোৱাকালি মই বনাইছিলোঁ কোমোৰাৰ পকৰা, আৰু কোনোবাই যদি চাই ভাল পায় তেন্তে ঘৰত আপোনালোকে বনাই খাব পাৰে। কোমোৰা পকৰা বনাবলৈ প্ৰথমতে মই সৰিয়হখিনি তিয়াই থৈছিলোঁ 2 ঘণ্টাৰ আগৰ পৰা। তাৰপিছত এতিয়া মই নাৰিকলখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ, এইখিনি মই একেলগত পিচি ল'ম। আৰু এইফালে একদম বহুত ডাঙৰ কোমোৰা আছিল, যোনটো আমি হাঁহৰ লগত খাইছিলোঁ সেইদিনা। তো তেনেকুৱা বহুত ডাঙৰ কোমোৰা আছিল, সেইটোৱে মই এনেকৈ সৰু সৰুকৈ পিচ কৰি লৈছোঁ সেইটো চাইজৰ। এইফালে মোৰ সৰিয়হ আৰু নাৰিকল পিচি ল'লোঁ, আৰু লগতে মই ইয়াত দিছোঁ অলপমান নিমখ, এটা কেঁচা জলকীয়া আৰু অলপমান চেনি। এতিয়া মই কোমোৰাটো কাটি ল'ম, মানে একদম পূৰা মাজত কাটিম, কিন্তু মই একদম পূৰা টুকুৰা কৰি নিদিওঁ কোমোৰাটো। আপোনালোকক দেখুৱাইছোঁ ৰ'ব কাটি পেলাই কেনেকৈ কাটিছিলোঁ। এতিয়া কোমোৰাখিনি ল' ফ্লেমত 5 to 7 মিনিটছ বইল হ'বলৈ দিম। কোমোৰাখিনি বইল হোৱালৈকে মই এটা এগ চপ খাই লওঁ।
এতিয়া কোমোৰাখিনি ওলাই সাইডত থৈ দিছোঁ পানীখিনি যাবলৈ দিম এতিয়া মই কেৰাহীটো বহাই দিছোঁ এতিয়া তেল গৰম হোৱাৰ পাছত অলপমান কলা জিৰা দি দিম তাৰ পাছত যোনখিনি মই পেষ্ট ৰেডি কৰিছিলোঁ এইখিনি খুব ভাজিম ধুনীয়াকৈ অলপমান ৰঙচুৱা হোৱালৈকে ভাজিম এইফালে চব মোৰ একদম পেষ্টখিনি ধুনীয়াকৈ একদম কালাৰ আহি গৈছে আৰু অলপমান ষ্টিকি হৈ থাকিব কাৰণ অলপমান মই চেনি যিহেতু দিছিলোঁ একদম খুব ধুনীয়াকৈ এনেকৈ ভাজি ল'ব ৰঙচুৱাৰ কাৰণ এইখিনিটো পকৰাৰ মাজত মই ষ্টাফ কৰিম কিন্তু মই আপোনালোকক দেখুৱাম কেনেকৈ কৰি আছোঁ চ' কেনেকৈ আপোনালোকে অকণমান চুই চাব পৰা ষ্টিকি লাগিব আৰু এইফালে চাওক মোৰ নাৰিকল আৰু সৰিয়হৰ পেষ্ট ৰেডি হৈ গ'ল কি ধুনীয়া কালাৰ আহিছে পেষ্টখিনি ভাজা হোৱাৰ পাছত কোমোৰাটো যে ধুনীয়াকৈ কাটি লৈছিলোঁ এতিয়া তাৰে মাজত গোটেইখিনি ষ্টাফিং ফিল কৰি দিম ইফালে মই ৰেডি কৰি লৈছোঁ এটা বেটাৰ বনাবলৈ তাত মই লৈছোঁ ময়দা চুজি হালধি অলপমান দিছোঁ মিঠাতেল কালা জিৰা আৰু লাল মিৰ্চ আৰু নিমখ এইখিনি ভালকৈ অকণমান পানী দি পেলাই মিক্স কৰি ল'ব বেটাৰটো যাতে ধুনীয়াকৈ একদম অলপমানো বাবল উঠি নাথাকে ধুনীয়াকৈ এনেকৈ মিক্স কৰি ল'ব এতিয়া এটা কোমোৰাৰ পিচ ষ্টাফ কৰি থোৱা মই এনেকৈ ধুনীয়াকৈ কোট কৰি ল'ম পুৰা ভালকৈ কোট কৰি ল'ব যাতে পকৰাটো একদম পুৰা ক্ৰিস্পি হয় খাবলৈ তাৰপাছত এনেকৈ পুৰা ডিপ ফ্ৰাই কৰি দিব আৰু বেটাৰটো অলপমান বেছিকৈ দিব যাতে একদম ফুল ক্ৰিস্পি হয় আৰু এফালে মোৰ পকৰা ৰেডি বহুত টেষ্টি হৈছিল আৰু একদম ভিতৰ যোনটো ষ্টাফ হয় সেইটো একদম ভালকৈ ভাজি ল'ব যাতে একদম পুৰা ফ্লেভাৰটো আহে নাৰিকল আৰু সৰিয়হৰ এণ্ড আমি ফাইনেলি ডিচাইড কৰিলোঁ যে আজি আমি সাউথ ইণ্ডিয়ান ব্ৰেকফাষ্ট কৰিম চ' আমি এতিয়া সাউথ ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এখনত সোমাম আপোনালোককো দেখুৱাম কি খাওঁ ইয়াত You stayed in Kerala, right? I was staying in Mysore first. APSC, IAS. And I found কেনেকুৱা খাবলৈ Nice. Look, nice. Oi dia কি খায় এইটো আমি খাই আছোঁ আজি ইডলি আৰু চাম্বাৰ আৰু চাটনি আৰু ইয়াতে মই আছে কফি South Indian coffee Kerala style এখন ৰেষ্টুৰেণ্টৰ নাম কৈ দিয়া ৰেষ্টুৰেণ্ট South Indian এইটো কৈ কোৱা kunjikutty South Indian kunjikutty restaurant. ক'ত আছে কৈ দিয়া on the way to airport. On the way to airport. After Pernil Residency, left hand side. Tasty. Watu idli khaisu aru bora kham. Dosa packing bora to ahi ase. Bora to ahi le dekham. Etu khai
Thank you. এইটো আহি গ'ল আমাৰ বৰা চাম্বাৰ I mean, take a spoon. No, thank you. No, it's fine. Can I get some chutney? Oh, it's there, no? Yeah. Chutney. You want to take? Yeah, chutney. Okay, very good. Yeah, you can give that. Good. Thank Then you. you want extra, we can give them. Little bit chutney if you can give. Coconut chutney. এইটো কয় বৰা চাম্বাৰ আৰু কফিটো কোৱা ট্ৰেডিশ্যনেল ষ্টাইলত থেংক ইউ ছ' মাছ অঁ এটা ঢালি ল'ব লাগিব That's the way of drinking South Indian filter coffee. Well, coffee, great South Indian coffee. And this is Kerala style. কেনেকৈ খাবলৈ Chutney diba? গৰম Amazing South Indian style food. Idli, vada, dosa. Talibot pani, idli, vada khalo. Bhaya lagile. Amazing. Very affordable prices. নামটো কি আছিল South Indian kunjikutty restaurant. ব্ৰেকফাষ্ট কৰি বহুতেই ভাল লাগিল বহুত টেষ্টি আছিল আৰু এফৰ্ডেবল প্ৰাইচ মই অলপমান ভিতৰতো আপোনালোকক দেখুৱাই দিওঁ বহিবলৈ বহুত ধুনীয়া জেগা আছে আপোনালোকে ইয়াত আহিব পাৰে বহুত ধুনীয়া ৰেষ্টুৰেণ্টখন চাউথ ইণ্ডিয়ান ফুড বহুত টেষ্টি আমাৰ খাই বহুত বেছি ভাল লাগিল কাৰণে দুটা ডোচা পেকিং ল'লোঁ আৰু এটা বৰা প্লেট আৰু এটা ইডলি প্লেটো ল'লোঁ